I have a মোৰ এটা আছে We have three আমাৰ তিনিটা আছে He has two তাৰ দুটা আছে She has nine তাইৰ নটা আছে You have a তোমাৰ বা তোমালোকৰ এটা আছে They have many সিহঁতৰ বহুত আছে They have many সিহঁতৰ বহুত আছে Ram and Sam Ram আৰু Sam Book and pen কিতাপ আৰু কলম Sita and Gita Sita আৰু Gita Dog and cat কুকুৰ আৰু মেকুৰী মলি or Samal মলৈ অথবা Samal মলৈ or Samal মলৈ অথবা Samal Lion or tiger সিংহ অথবা বাঘ Robin is a student Robin এজন ছাত্ৰ Molina is a good girl Molina এজনী গাল ছোৱালী পাল ছোৱালী Montu has a cow Montur এটা গৰু আছে বন্ধুসকল আজি ভিডিওটো কেনেকুৱা হ'ল কমেন্ট কৰি জনাবা আৰু ভিডিওটি ভাল লাগিলে লাইক কৰি তোমাৰ বন্ধু-বান্ধৱক শ্বেয়াৰ কৰি দিবা আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি ৰাখিবা আজি ভিডিওটি মই ইয়ালৈকে সমাপ্ত কৰিছোঁ